নমস্কাৰ আপোনালোকৰ মাজৰ এজন ভিউৱাৰ্ছে মোক কৈছিল যে এজ পাৰ আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো তাৰ ওপৰত এটা ডিটেইলছ ভিডিও বনাব লাগে গতিকে আপোনাৰ ৰিকুৱেষ্ট মৰ্মে আজিৰ এই ভিডিওটো প্ৰস্তুত কৰিছো আশা কৰো আপোনালোক সকলোৱে নিশ্চয় ভাল পাব আৰু যদি ভিডিওটো স্কিপ নকৰাকৈ হেকলৈকে চাই থাকে আপোনালোকেও আপোনালোকৰ ডেইলি লাইফত এজ পাৰ ইউজ কৰি বিভিন্ন বাক্য কব পাৰিব আৰু যদি ভিডিওটো চাই ভাল পায় প্লিজ লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আপোনালোকে বহুতেই ভিডিওবোৰ চাই কিন্তু লাইক কৰি নাযায় প্লিজ লাইক কৰিব আৰু সকলোৰে মাজত শেয়াৰ কৰি দিব সো আহক এতিয়া টপিকটো ডিসকাস কৰো আৰু এইখিনিতে আপোনালোকক এটা কথা জনাই লওঁ আপোনালোকৰ মাজৰ বহুতেই অনলাইন ইংলিশ স্পিকিং ক্লাছৰ বাবে WhatsApp কৰি আছে আপোনালোক কাকো ৰিপ্লাই কৰিব পৰা হোৱা নাই যেতিয়াই আপোনালোকৰ ক্লাছ লব পৰা হ'ব তাৰ আগে আগে আপোনালোক সকলোকে কনফাৰ্মেশন দিয়া হ'ব আমাৰ ফালৰ পৰা আপোনালোকলৈ WhatsApp মেসেজ যাব আপোনালোকে WhatsApp মেসেজৰ জৰিয়তে ক্লাছৰ সবিশেষ বা কেতিয়াৰ পৰা ক্লাছ আৰম্ভ হ'ব সকলোখিনি জানিব পাৰিব আমি আমাৰ ডেইলি লাইফত এনে ধৰণৰ বিভিন্ন বাক্য কৈ থাকো যে তোমাৰ ইনস্ট্ৰাকচন অনুসৰি তোমাৰ উপদেশ অনুসৰি কোম্পানীৰ পলিচি অনুসৰি তোমাৰ ডাইৰেকচন অনুসৰি এনে ধৰণে যিবোৰ বাক্যত আমি অনুসৰি ব্যৱহাৰ কৰো এই অনুসৰিৰ কাৰণে আমি ব্যৱহাৰ কৰিব লাগে as per মানে হল অনুসৰি আমি বাক্যবোৰত এই অনুসৰিটো কেনেদৰে ব্যৱহাৰ কৰিম আপোনালোকৰ বাবে 4-5টা এক্সাম্পল আছে এই এক্সাম্পল কেটা সোৱাৰ পিছত আপোনালোকৰ বাবে কনসেপ্টটো সহজ হ'ব আপোনালোকে বাক্যখিনি ফৰ্ম কৰিব পাৰিব এতিয়া আপোনালোকে বোৰ্ডত 2-4টা এক্সাম্পল লিখি আছে এই এক্সাম্পল কেটা মই আপোনালোকক বুজাই দিবলৈ যত্ন কৰো সো ফাৰ্স্ট এক্সাম্পলটো সব ফাৰ্স্ট এক্সাম্পলটো কি কৈছে তুমি মোৰ ইনস্ট্ৰাকচন অনুসৰি কামটো কৰিব লাগিব বাক্যটো কি কৈছে তুমি মোৰ ইনস্ট্ৰাকচন অনুসৰি কামটো কৰিব লাগিব প্ৰথমতে আমি এনে ধৰণৰ বাক্যত প্ৰথমতে আমি কি ক'ব লাগে তুমি কামটো কৰিব লাগিব তেতিয়া আমি কম you have to do the work তুমি কামটো কৰিব লাগিব কি অনুসৰি মোৰ ইনস্ট্ৰাকচন অনুসৰি তেতিয়া অনুসৰিৰ কাৰণে আমি ইউজ কৰিম as per কাৰ ইনস্ট্ৰাকচন মোৰ ইনস্ট্ৰাকচন তেতিয়া মই কম as per my instruction এনে ধৰণে আমি বাক্যখিনি ফৰ্ম কৰিব লাগিব প্ৰথমতে আমি ক'ব লাগিব বাক্যটো তুমি কামটো কৰিব লাগিব you have to do the work as per my instruction ঠিক আছে নেক্সট এক্সাম্পলটো কি কৈছে চাওক হি কোম্পানীৰ পলিচি অনুসৰি পইচাখিনি দিছিল বা এমাউন্টটো দিছিল তেও এমাউন্টটো দিছিল এই বাক্যটো আমি প্ৰথমতে লিখিব লাগিব তেতিয়া আমি কম he paid the amount তেও এমাউন্টটো পেইড কৰিছিল পৰিশোধ কৰিছিল কি অনুসৰি কোম্পানীৰ পলিচি অনুসৰি তেতিয়া আমি কম as per the company policy সো এনে ধৰণে আমি বাক্যখিনি ক'ব লাগিব আমি কলো যে he paid the amount as per the company policy কোম্পানীৰ পলিচি অনুসৰি তেও এমাউন্টটো পৰিশোধ কৰিছিল নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে you should finish the task তুমি কামটো শেষ কৰা উচিত কি অনুসৰি শেষ কৰা উচিত তেতিয়া চাওক কি অনুসৰি বুলি কওঁতে আমি কম as per your boss advice তোমাৰ বছৰ এডভাইস অনুসৰি তুমি কামটো শেষ কৰা উচিত আমি বাক্য এনে ধৰণৰ বিভিন্ন বাক্য কওঁ তুমি তোমাৰ দেউতাৰ কথা অনুসৰি কামটো শেষ কৰা উচিত you should finish the task as per your father's advice তোমাৰ দেউতাৰ উপদেশ অনুসৰি তুমি কামটো শেষ কৰা উচিত you should finish the task as per your boss advice তোমাৰ বছৰ এডভাইস অনুসৰি তুমি কামটো শেষ কৰা উচিত ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে they were not being paid তেখেতসকলক পৰিশোধ কৰা হোৱা নাছিল বা পইচা দি থকা হোৱা নাছিল কি অনুসৰি পইচা দি থকা হোৱা নাছিল as per the agreement সো বাক্যতে কি কৈছে চাওক they were not being paid as per the agreement অনুসৰি তেখেতসকলক পইচা দি থকা হোৱা নাছিল তেনেকুৱা ক্ষেত্ৰত আমি এই বাক্যটো ক'ব পাৰো সো এই বাক্যটো past continuous যদি ই পেসিভ ভয়েসৰ বাক্য সো আমি বাক্যটোত কলো they were not being paid as per the agreement অনুসৰি তেখেতসকলক পইচা দি থকা হোৱা নাছিল এটা নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে I have submitted the documents মই ডকুমেন্টছবোৰ জমা কৰিলো কি অনুসৰি জমা কৰিলো as per your advice বা his advice সো বাক্যটো কি কৈছে I have submitted the documents মই ডকুমেন্টছবোৰ জমা কৰিলো as for his advice তেওঁৰ উপদেশ অনুসৰি মই ডকুমেন্টছবোৰ জমা কৰিলো আমি বিভিন্ন বাক্য কওঁ এনে ধৰণে তোমাৰ উপদেশ অনুসৰি মই তোমাৰ উপদেশ মতে মই ডকুমেন্টছবোৰ জমা কৰি দিলো সো তেনে ক্ষেত্ৰত আমি প্ৰথমতে ক'ব লাগিব ডকুমেন্টছবোৰ জমা কৰি দিলো I have submitted the documents
as per your advice তোমাৰ উপদেশ অনুসৰি মই ডকুমেন্টছবোৰ জমা কৰি দিলো এনেদৰে আমি বাক্যবোৰত as per ব্যৱহাৰ কৰিব পাৰো আৰু আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি বিভিন্ন বাক্যত কেনেদৰে as per ব্যৱহাৰ কৰিব পাৰো আৰু যদি আপোনালোকৰ অন্য কিবা টপিক আছে অন্য কিবা কোৱেশ্চন আছে আপোনালোকে কমেন্ট বক্সৰ মাধ্যমেৰে মোক জনাব পাৰে মই ভিডিও বনাই আপোনালোকক বুজাই দিবলৈ যত্ন কৰিম আৰু এই ভিডিওটো যদি ভাল পালে প্লিজ ভিডিওটো লাইক কৰক আৰু সকলোৰে মাজত শেয়াৰ কৰক আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও ৰেগুলাৰ আপোনালোকৰ বাবে আনি থাকো আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও